নমস্কাৰ বন্ধু বান্ধৱীসকল, তোমালোকৰ বাবে এটা ভাল খবৰ লৈ আহিছোঁ। আৰু বন্ধু বান্ধৱীসকল, ভিডিঅ'টো যদি চাই আছে প্লিজ লাইক কমেণ্ট ছাবস্ক্ৰাইব শ্বেয়াৰ কৰিব নাপাৰিব। আৰু বন্ধু বান্ধৱীসকল, ভিডিঅ'টো শেষলৈ চাই থাকিব। বন্ধু বান্ধৱীসকল, মেডিকেল বিভাগত বহুকেইটা পদ মুকলি কৰি দিয়া হৈছে। মেডিকেল বিভাগত 3889টা পদ মুকলি কৰি দিয়া হৈছে। প্ৰথম পদটোৰ নাম হ'ল ডাইৰেক্টৰেট অফ হেল্থ ছাৰ্ভিচ, চমুকৈ ক'বলৈ গ'লে DHS। এইটো বিভাগত পদ মুকলি হৈছে 2720টা। পদবোৰ হ'ল গ্ৰেড 3 আৰু গ্ৰেড 4ৰ ভেকেঞ্চি। আৰু বন্ধু বান্ধৱীসকলে, এই পদবোৰত এপ্লাই কৰিবলৈ হ'লে তোমালোকৰ শিক্ষাগত অৰ্হতা লাগিব। গ্ৰেড 4 ভেকেঞ্চিবিলাকৰ বাবে 8 পাছ, মেট্ৰিক পাছ কৰিলেই হ'ল। আৰু গ্ৰেড 3 ভেকেঞ্চিবিলাকত কিছুমানত হাই ছেকেণ্ডেৰী পাছ আৰু কিছুমানত গ্ৰেজুৱেশ্যন কমপ্লিট কৰা হ'ব লাগিব। আৰু বন্ধু বান্ধৱীসকল, আজিৰ পৰা এপ্লাই আৰম্ভ হৈছে আৰু এপ্লাই কৰাৰ লাষ্ট ডেট হ'ল 18 ফেব্ৰুৱাৰী। আৰু এইটো বিভাগত পদ খালী হৈ আছে। ডাইৰেক্টৰেট অফ মেডিকেল এডুকেশ্যন বিভাগত পদ খালী হৈ আছে 962টা। আৰু এইটো বিভাগতো এপ্লাই কৰিবলৈ হ'লে কোৱালিফিকেশ্যন লাগিব গ্ৰেড 4ৰ ভেকেঞ্চিবিলাকৰ বাবে 8 পাছ, মেট্ৰিক পাছ, হাই ছেকেণ্ডেৰী পাছ, আৰু গ্ৰেড 3ৰ ভেকেঞ্চিবিলাকৰ বাবে গ্ৰেজুৱেশ্যন পাছ আৰু হাই ছেকেণ্ডেৰী পাছ কৰিলে হ'ল। আৰু বন্ধু বান্ধৱীসকলে, এই পদবোৰত এপ্লাই কৰাৰ লাষ্ট ডেট হ'ল 18 ফেব্ৰুৱাৰী। আজিৰ পৰা এপ্লাই ডেট আৰম্ভ হৈছে। আৰু এইটো বিভাগৰ পদবিলাক হ'ল গ্ৰেড 3 আৰু গ্ৰেড 4ৰ ভেকেঞ্চি। আৰু এইটো বিভাগত খালী হৈ আছে 207টা। আৰু বন্ধু বান্ধৱীসকল, আগৰ পদবিলাকৰ নিচিনা এই পদবিলাকতো চেম কোৱালিফিকেশ্যন বিচৰা হৈছে। 8 পাছ, মেট্ৰিক পাছ, হাই ছেকেণ্ডেৰী পাছ, গ্ৰেজুৱেশ্যন পাছ কৰিলেই হ'ল। আৰু এপ্লাই কৰাৰ লাষ্ট ডেটটো হ'ল 18 ফেব্ৰুৱাৰী। এইটো বিভাগত খালী হৈ আছে 53টা পদ খালী হৈ আছে গ্ৰেড 3 আৰু গ্ৰেড 4ৰ ভেকেঞ্চি। আগৰ পদবিলাকৰ নিচিনাই চেম, এপ্লাই কৰাৰ লাষ্ট ডেটটোও চেম 18 ফেব্ৰুৱাৰী। এডুকেশ্যনেল কোৱালিফিকেশ্যনো চেম, 8 পাছ, হাই ছেকেণ্ডেৰী পাছ, মেট্ৰিক পাছ, গ্ৰেজুৱেশ্যন পাছ বিচৰা হৈছে। বন্ধু বান্ধৱীসকল, এই সকলো পদবিলাকৰ এপ্লাই কৰাৰ লিংক এক্টিভেট আজিৰ পৰা কৰি দিয়া হ'ব। আৰু বন্ধু বান্ধৱীসকল, এই পদবিলাকৰ এপ্লাই মোবাইলৰ যোগেদি অতি সহজতে এপ্লাই কৰিব পৰা যায়। নেক্সট এটা ভিডিঅ' বনাই দেখুৱাই দিম কেনেকৈ এপ্লাই কৰিব লাগে মোবাইলৰ যোগেদি, অতি কম সময়ৰ ভিতৰতে এপ্লাই কৰিব পাৰিব। আৰু বন্ধু বান্ধৱীসকল, ভিডিঅ'টো যদি চাই ভাল লাগে প্লিজ লাইক কমেণ্ট ছাবস্ক্ৰাইব শ্বেয়াৰ কৰিব নাপাৰিব। ধন্যবাদ।